নমস্কার মই মধুস্মিতা আপোনালোক সকলোকে বাইদেউ অন্য এটা ভিডিওলৈ স্বাগতম জনালো হৈছে নে তো আজিৰ ভিডিও যে বলে তাই আৰম্ভ কৰে সো ভিডিওটো আৰম্ভ তাই কৰি দিলে তো আপোনালোক সকলোকে প্ৰথমতে দীপাৱলীৰ বহুত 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 শুভেচ্ছা জনালো আৰু গুটি আজি দীপাৱলীত কি কিনো কৰো সকলোবোৰ আপোনালোকৰ লগত শেয়ার কৰিম আৰু জি সকলে মোৰ চেনেলটোলৈ নতুন কৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব হয় হয় আছে নে কেনেদৰে হা সাবস্ক্রাইব কৰি দিব বুলি তো আপোনালোকে বেছি সময় নষ্ট নকৰি মই মোৰ ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকে ভিডিওটো স্কিপ নকৰি হেফলৈ চাই থাকক আৰু চাওকচোন আজি দীপাৱলী দিনটোত বতৰটো ইমান বেয়া কৰি আছে ৰোদ দিলে ভাল আছিল কিন্তু এতিয়া বৰষুণ পৰি আছে বতৰৰ কথানো কি কম এতিয়াই ভাল এতিয়াই বেয়া তো আৰু মই বহু দিনৰ পৰা ভিডিঅবোৰ সময়মতে দিব পৰা নাই কিন্তু এতিয়াৰ পৰা চেষ্টা কৰিম যাতে ভিডিঅবোৰ মই সময়মতে দিব পাৰোঁ যি নহওক আজি যিহেতু গোটেই দিনটো মায়ে ভাত তাত একো নবনায় এনেকৈ থাকিব লাগিব কিন্তু মই খালি পেটে বেছি সময় থাকিব নোৱাৰোঁ সেইকাৰণে মই এতিয়া গাখীৰ কল আৰু মুড়ি খাই লওঁ এজনীয়ে খাইয়ে আছে তেতিয়াৰ পৰা তাইৰ পৰা এয়া চাওক ৰাক্য এইবিলাকক কয় ৰাক্য খায়ে আছে মই কৈছোঁ একেলগে খাম কিন্তু মোক এৰি আহি ভৰি গৈছে খাব ময়ো খাইলোঁ এতিয়া তাৰপিছত দীপাৱলীৰ যোগাৰ কৰিব লাগিব বহুত কিবা কিবি আছে কৰিবলগীয়া তো সকলোবোৰ আপোনালোকক দেখুৱাম আপুনি টিকট যা দোকান যা কেন পাতিছে মাই মই যাম নিবি না মোক ভাঙি পেলাইছা ভাঙি পেলাল ছাতি যা বাই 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 আৰু দীপাৱলীৰ কলগছ আমাৰ ৰেডি এইটোৰ সন্মুখত এনেদৰে কলগছ পোতা হৈ গ'ল বাবাই পুতিলে আৰু ঘৰৰ চোতালতো আৰু দুটা কলগছ পুতিব এই দুটা চ' বাবাই ৰেডি কৰি থৈ দিছে এতিয়া পুতিব লাহে কৰি আৰু এতিয়া লাহে লাহে পূজাৰ কাৰণে সকলোবোৰ ব্যৱস্থা মই কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া আমাৰ পিংকি বাইদেউৱে পূজা যোগাৰ কৰি আছে দল নাই বেছি এতিয়া এইখিনি টাইমত বহুত বেছি কৰি আহিছে মানে বৰষুণ নাছিল দিনত বেছি এইবাৰ আৰু বেছি কৰি দিছে আৰু দুটা কলগছ এনেকে পুতে ইয়াতে চাকি দিব লাগিব ইয়াতে এনেকে চোতালত আৰু বাহিৰতো এডাল পুতিছে দেখোন এতিয়া ৰংগোলী বনাই আছে এজনীয়ে বগা বগা ৰংগোলী চলি দেই এনে বৰষুণ এটা ধৰা নিমি গৰুটা হাতে দীপাৱলী বুলি ময়ো ৰংগোলী দিলোঁ ৰংগোলী দিব নাজানো মই এইখিনিয়ে আৰু চেষ্টা কৰি পাৰিছোঁ ইয়াত কৰি বেছি মই নোৱাৰোঁ আৰু কেনেবা হৈছে বা নাজানো এইটো ইহঁতক সুধি লওঁ আৰু কেনে হৈছে কেনে হৈছে মোৰ ৰংগোলী ভালেই হৈছে ভাল হৈছে ন বহুত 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 বে ভাল ভালকে কওঁ ভাল হৈছে না বেয়া হৈছে ভাল হৈছে ভাল হৈছে
লাইক সাবস্ক্রাইব আর ঘন্টা বাটন প্রেস করে দিব তার লগতে ভিডিওটো ফ্রেন্ডস আর ফ্যামিলির মাঝত শেয়ার করে দিব আর আপনাদের লগ পাম মোর অন্য একটি ভিডিও তেতিয়া লকে বাই বাই আকো এবার দীপাবলি সকলকে বহুত বহুত শুভেচ্ছা জানালো বাই বাই বাই